আদানী বিতর্কক লৈ দিল্লীত বিরোধীৰ প্ৰতিবাদ। সংসদৰ পৰা ইডিৰ কাৰ্যালয়লৈ সমদল বিৰোধীৰ প্ৰতিবাদক বিজয় চকত বাধা দিল্লী আৰক্ষীৰ। বুধবাৰে দিল্লীত এইদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে বিৰোধী সাংসদে। আদানী বিতৰ্কক লৈ যুযুধান সাংসদে সংসদ ভৱনৰ চৌহদত এইদৰে দিলে বিজেপি চৰকাৰ বিৰোধী ধ্বনি। আদানী বিতৰ্কক লৈ সংসদৰ যুটীয়া কমিটি তদন্তৰ দাবীৰে কংগ্ৰেছৰ নেতৃত্বত বিৰোধী সাংসদসকলে সংসদ ভৱনৰ পৰা উলিয়ালে সমদল। বিৰোধী প্ৰতিবাদী সাংসদসকলে ইডিৰ সঞ্চালকক আদানী বিতৰ্ক সন্দৰ্ভত স্মাৰক পত্ৰ দিবলৈ যাত্ৰা আৰম্ভ কৰোঁতেই বিজয় চকত বাধা আৰোপ কৰিলে আৰক্ষীয়ে। কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গে প্ৰতিবাদক বাধা দিয়া কাৰ্যৰ গৰিহণা দিলে। LIC बर्बाद हो गई है, स्टेट बैंक ऑफ इंडिया और दूसरे बैंक भी बर्बाद हो गए हैं। जो लोग अपने पैसे बैंक में रखते विश्वास के साथ और सरकार के भरोसे, वो पैसा सारे एक व्यक्ति को देकर उसको सरकार की संपत्ति खरीदने के लिए ये प्रोत्साह सरकार कर रही है। देर शुड बी एन इंक्वायरी एंड इंक्वायरी शुड बी हेल्ड and what is the relation between Prime Minister and Adani ji? देखिए ये तो रोक लिए हैं, लेकिन हमारा आप देख भी रहे हो तो हम हैं 200 लोग, जब यहाँ पर लोग हैं हम कम से कम 2000 लोग पुलिस, तो हमारी आवाज को दबाना चाहते हैं। আদানী কেলেংকাৰীৰ বিৰুদ্ধে ওলোৱা সমদলক দিল্লী আৰক্ষীয়ে বাধা দিয়াত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰতিবাদকাৰী সাংসদসকলে। বিজেপি চৰকাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে অসমৰ সাংসদ গৌৰৱ গগৈয়েও। কিছ প্ৰকাৰে মোদী চৰকাৰ আদানী গ্ৰুপক বচা ৰহী হে, আদানী গ্ৰুপক জেপিচিছে বচা ৰহী হে, আদানী জিন ক্ষেত্ৰমে উনকো চৰকাৰী কণ্ট্ৰাক্ট মিলা হে, উন কণ্ট্ৰাক্টমে কোই চীন কা ব্যক্তি জুড়া হুৱা হে, কোই বিদেশী তাত্ব জুড়া হুৱা হে, তো ইয়ে ৰাষ্ট্ৰ সুৰক্ষা কে হিতমে হম আদানী গ্ৰুপ অৰ জেপিচি কি মাং কৰ ৰহে, লেকিন অফসোস কি মোদী জি পুলিচ কা ইস্তেমাল কৰকে আপনে দোস্ত আদানী জি কো বচা ৰহে। বুধবাৰে বিৰোধী সাংসদসকলক বিজয় চকত 144 ধাৰা ভংগৰ বাবে আৰক্ষীয়ে দিয়া বাধাৰ পিছত বিৰোধী শিবিৰত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ये मार्च रुकेगा नहीं, मार्च के महीने में ये मार्च और तरीके इस सरकार की व्यवस्थाओं को कुकृतियों को लगातार उजागर कर रहे हैं। हम बाद में एक एक करके जाएंगे, अपना कंप्लेंट वहां देंगे, कंप्लेंट वो नहीं लेंगे तो ईडी एक्सपोज हो जाएगी, फिर हम लोग कंप्लेंट आपको रिलीज करेंगे और फिर दोनों सदनों में उसके ऊपर हंगामा उठाएगा। न्यूज डेस्क DY365।